অসমবাসীৰ বাবে এটা ভাল লগা খবৰ আৰু সেই খবৰ হৈছে শিৱসাগৰৰ নিবাসী ৰেপ আৰ্টিষ্ট ছেডি মেলৈয়ে সেই ভাল খবৰটো কঢ়িয়াই আনিছে সেয়া হৈছে চেডি মেলৈয়ে হৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী ৰেপ আৰ্টিষ্ট যিয়ে টি চিৰিজত চুক্তিবদ্ধ হৈছে সংগীত পৰিৱেশনৰ বাবে আৰু ইতিমধ্যেই চাৰিটা তেওঁ সংগীত চাৰিটা গান ইতিমধ্যেই গাইছে টি চি টি চিৰিজৰ বাবে আৰু এই খবৰটোৱে স্বাভাৱিকতে উৎফুল্লিত কৰিছে শিৱসাগৰবাসীৰ লগতে ৰেপ সংগীতৰ সৈতে জড়িত তথা অনুৰাগীসকলক মোৰ কাষত বৰ্তমান চেডিমেলো আছে ছেডিমেলুৱে ইতিপূৰ্বে মই পোনপ্ৰথমে অভিনন্দন জনাইছোঁ তোমাক এৰ চেডিমেল চেডিমেল মই এটা আৰু কথা জনাব বিচাৰিছো এম টিভিৰ যি হাচল থ্ৰী ছেচন আছিলে তাতো চেডিমেলৈয়ে বিগত আহ সময়ছোৱাত আচলতে ওপৰলৈ গুচি গৈছিলে তেওঁ টপ টপত আহিছিলে আৰু সেইদৰেই তেওঁ দেশবাসীৰ বহু ৰেপ সংগীত অনুৰাগীসকলৰ সৈতে তেওঁ পৰিচয় ঘটিছিলে তেওঁক জনপ্ৰিয়তা লাভ কৰিছিলে তাৰ পিছত বৰ্তমান এই খবৰ লাভ কৰা এৰ আচল্ত এই খবৰেও কেনেধৰণে চুক্তি বদ্ধ হবলৈ পাই চাগে আৰু বৰ্তমান তাত কি ধৰণে আগুৱাবা পোন প্ৰথমে বহুত বহুত ধন্যবাদ দাদা এই প্ৰচাৰ কৰাৰ কাৰণে আহ মই এম টিভি হাচেল চিজন থ্ৰীত আছিলো আৰু তাতে মোৰ দুটা গান খুব বেছি পপুলাৰ হৈছিলে ভাইৰেল হৈছিলে ৰাফা দাফা বুলি এটা গান আৰু ছেকেণ্ড গান যোন মই অনুৰাগ শইকীয়াৰ লগতে কৰিছিলোঁ লাৰ্কে ৰোটেন হেহি বুলি সেই দুটা গান খুব ভাইৰেল হ'ল খুব জনপ্ৰিয় হোৱাৰ কাৰণে টি চিৰিজৰ মানুহে মোলৈ ৰিচ আউট কৰিলে তেওঁলোকে মোক মানে চুক্তিবদ্ধ হ'বলৈ তেওঁলোকে মানে হেৰি কৰিলে অফাৰ দিলে আৰু খুব ভাল লাগিছে নৰ্থ ইষ্টৰ প্ৰথম আৰ্টিষ্ট

যেনে তেনে ক'বলৈ গ'লে লৰ্কে ৰ'টেন সি যোনটো মই অনুৰাগ শইকীয়াদাৰ লগত কৰিছিলোঁ সেই গানটো একচুৱেলি হয় আজিকালিৰ মানে আজিকালিৰ দিনত এই পুৰুষক খুব মানে পু মেনহুডৰ ডেফিনেশ্যনটো খুব সলনি হৈছে মানে কি কয় মতা মানুহে কান্দিলে বোলে উইক বুলি ধৰে কমজোৰ বুলি ধৰে বা সেই সেই টপিকটোৰ ওপৰত লৈ মেলি কাৰণ মই নিজৰ চকুৰ আগতে মানে মোৰ দাদাক হওক মোৰ দেউতাক হওক মোৰ বৰ্তা হওক মানে তেওঁলোকক ভাগি পৰা দেখিছোঁ কিন্তু সমাজৰ প্ৰেছাৰত বা কিবা তেওঁলোকে বহুতখিনি কথা ক'ব পৰা না নাছিলে ত' সেইখিনি কথা হয়তো আৰু মই কোনো ৰেপ আৰ্টিষ্টক কোৱাও শুনা নাছিলোঁ সেইটো কাৰণে মই এইটো গান লিখিছিলোঁ চমুকে চাৰি লাইন গাই দিম আৰু প্ৰথমতে এনেকৈ আছিলে

সেইটো মোৰ গোটেই জাৰ্ণিটোৰ ওপৰত সেই গানটো উৰ্দুত লিখিবলৈ হিন্দী উৰ্দুৰ মিশ্ৰণ কৰি লিখিবলৈ মই চেষ্টা কৰিছিলোঁ গানটো এনেকুৱা سوچ کتنی بے وفا پر اپنا بھی تو فلسفہ کر مشکل رفا دفا میں اپنی پیٹھ تھپ تھپا کاٹوں پہ میں چل پڑا ہوں آندھیوں میں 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 ہوں حوصلہ بلند ہے لیکن میں بھی تو ذرا ڈرا کس سے پوچھو کس سے میرے کیا لکھا حصے میرے کس سے باٹو سپنے میرے سب یہاں چھپے لٹے رے رات کے یہ ہے اندھیرے کون ہے اپنا کون گہرے کتنے بکھرے دل کے چتھڑے دف

আমি মানে যেতিয়া বহুত সৰু আছিলোঁ সেই সেই তেতিয়া ইণ্টাৰনেটৰ ইমান প্ৰচলন নাছিলে তেতিয়া খুব চি ডি আমি ৰাইড কৰোঁ যে তেতিয়া দাদাই মানে এই ইণ্টাৰনেট কেফেবোৰত মোৰ দাদাৰ ৰিয়েল নেম স্বাগতম য়েইন মা দেউতাৰ নাম দেউতাৰ নাম প্ৰদীপ য়েইন মাৰ নাম মামনি য়েইন আমি চাৰিজনে ঘৰত তো দাদাই মানে সৰুতে চি ডিত ৱেষ্টাৰ্ণ ইণ্টাৰনেট কেফেৰ পৰা ডাউনলোড কৰিছিলো তেতিয়া এটা বেণ্ড আছিলে মাইক চিনডা সেই তেওঁক যেতিয়া মই প্ৰথমবাৰ শুনিছিলো তেওঁৰ মানে কণ্ঠ বা তেওঁ সুৰত কোৱা নাই কাৰণ ৰেপটো মানে আকৰ্ষিত হৈছিলো হয় হয়